যদি কোনোবা যদি ভৱিষ্যতত হেয়াৰ ফল আৰু চুলিৰ লগত থকা কোনো সমস্যাৰ সন্মুখীন হৈছে তেনেহলে গুৱাহাটী এইচ এইচ ৱাই ভাঙা ঘৰ ক্লিনিকৰ লগত যোগাযোগ কৰিব পাৰে। নমস্কাৰ, মোৰ নাম শ্ৰী ধ্ৰুৱজ্যোতি দাস, মই নাৰেঙ্গীৰ পৰা আহিছোঁ। মই এজন কম্পিউটাৰ ফেকাল্টি হয়। আজি কিছু বছৰ আগত হেয়াৰ ফল হৈ আছিলে। মই বহু প্ৰকাৰৰ মানে তেল আৰু এনেকুৱা মেডিচিন ইউজ কৰি আছিলোঁ, কিন্তু বাই ডিফল্ট মই সেই কোনো ধৰণৰ সুফল পোৱা নাছিলোঁ। এই হেয়াৰ ফল হৈ থকা সময়ত মোৰ বিশেষকৈ নিজৰ কনফিডেঞ্চ লেভেলটো নাইকিয়া হৈ যায় আছিলে। বন্ধুবৰ্গৰ সন্মুখত মানে থাকিব পৰা নাছিলোঁ। ফটো বা এনেকুৱা ভিডিঅ'গ্ৰাফীৰ সময়ত মই থিয় দিব পৰা নাছিলোঁ। এবছৰ আগত মই এইচ এইচ ৱাইৰ বিৱৰণটো মই মোৰ বন্ধুবৰ্গৰ পৰা পাইছিলোঁ, যাৰ সহায়ত মই আজি জুলাই 2 তাৰিখৰ পৰা মই 2023ত মই ইয়াত আহি কিনে মই ইয়াৰে ডক্টৰৰ লগত মই ভিজিট কৰি কিনে তেওঁৰ পৰামৰ্শ লৈছিলোঁ। আৰু এই পৰামৰ্শৰ সহায়ত মই আপোনাৰ 15 আগষ্টত মই মোৰ চুলিখিনি হেয়াৰ ট্ৰেন্সপ্লাণ্ট কৰাইছিলোঁ। টোটেল 22 গ্ৰাফ লগোৱা হৈছে, যাৰ সুফল হিচাপে আজি সম্পূৰ্ণ 11 মাহত মোৰ এইখিনি ৰিজাল্টলৈকে মই পাইছোঁ আৰু এইখিনি মই বহুত সুফল পাইছোঁ। এইচ এইচ ৱাইৰ মাধ্যমত যিখিনি ট্ৰেন্সপ্লাণ্ট কৰিলোঁ মই সেয়া আজি মই এই 11 মাহৰ পিছত যিটো ৰিজাল্ট পাইছোঁ, ত' মই আজি ফটো ভিডিঅ' আদি এনেকুৱা বস্তু সময়ত মই সন্মুখীন হ'ব পৰা হৈছোঁ। লগতে বিবাহ সবাহ যিকোনো ঠাইত মই নিজৰ কনফিডেঞ্চ লেভেলটোত থাকি আকৌ ঘূৰি আহিছে আৰু মই মোৰ বন্ধুবৰ্গৰ লগত সমনীয়াৰ লগত থিয় দিব পাৰিছোঁ। আৰু ডক্টৰ আৰু তেওঁলোকৰ বাকী ষ্টাফবিনসকল তেওঁলোকক সুন্দৰভাৱে লগাইছিলে। তেওঁলোকৰ ব্যৱহাৰিক আনুষিক ব্যৱহাৰ অনুষ্ঠাপন সুন্দৰ আছিলে। আৰু যদি কোনোবাই যদি ভৱিষ্যতত হেয়াৰ ফল আৰু চুলিৰ লগত থকা কোনো সমস্যাৰ সন্মুখীন হৈছে তেনেহলে গুৱাহাটী এইচ এইচ ৱাই ভাঙা ঘৰ ক্লিনিকৰ লগত যোগাযোগ কৰিব পাৰে। থেংক ইউ এইচ এইচ ৱাই।